যুৱ কংগ্ৰেছ আমি সকলোৱে মিলি আজি আমি সৰ্বধৰ্ম প্ৰাৰ্থনা আজি এটা আমাৰ অনুষ্ঠান হৈ গৈছে। এই প্ৰাৰ্থনাটো আমি এইটো কাৰণেই কৰিছোঁ যে আমাৰ বিজেপি গভৰ্ণমেণ্টখনৰ সৰ্বানন্দ সোণোৱালক ভগৱানে সুমতি দিয়ক। আজি হিমন্ত বিশ্ব শৰ্মাক ভগৱানে সুমতি দিয়ক। তেখেতলোকে এতিয়া নিজৰ পৰিচয় দিয়ক। আজি অসমীয়া অসমত অসমীয়া আজি সংকটত হৈ আছে। আজি নাগৰিক সংশোধনী কাইন লৈ পেলাই যি হিন্দু বাংলাদেশীক আজি আমাৰ মাজত জাপি দিবলৈ বিচাৰিছে, মানে আমি তেখেতলোকক ভগৱানক প্ৰাৰ্থনা কৰিছোঁ তেখেতক সুমতি দিয়ক আৰু অসমৰ আমাৰ মাজলৈ আকৌ আগৰ দৰে আমি সকলো আকৌ শান্তিগত উভতি আহোঁ। আৰু এই নাগৰিক সংশোধনী কাইন 2016 এখন বাতিল হ'ব লাগে। কোনো কণ্ডিশ্যনত লাগিলে তেজ দিম। তথাপিও আমি এই নাগৰিক সংশোধনী বিধেয়কখন আমি হ'ব নিদিওঁ। আজি আপোনালোকে দেখিছে আজি আমাৰ অসমৰ সন্তানসকলক আজি দিল্লীত গৈ পেলাই নঙত হ'ব লগা হৈছে। ইয়াতকৈ আৰু লাজ্য বিষয় কিবা আছে নেকি? গতিকে মই বিজেপি চৰকাৰখনক সকলো ৰাইজকে কৈছোঁ এই বিধেয়কখন আপোনালোকে বিৰোধিতা কৰক আৰু যিয়ে আপোনালোকৰ আন্দোলন হওক সকলো আন্দোলনলৈ আপোনালোকে জঁপিয়াই পৰক আৰু এই বিধেয়কখন আপোনালোকে বাতিল কৰিবলৈ আপোনালোকে যাতে সকলোৱে একমতে একেলগে ওলাই আহিবলৈ মোৰ অনুৰোধ থাকিলে ধন্যবাদ। আমাৰ অসম পদে কংগ্ৰেছ কমিটিৰ নিৰ্দেশত কৰোণাবাৰী ব্লক কংগ্ৰেছ আৰু নাওবৈচা ব্লক কংগ্ৰেছৰ উদ্যোগত আৰু নাওবৈচা সমষ্টি যুৱ কংগ্ৰেছ কমিটিৰ সহযোগত আজি বন্তি প্ৰজ্বলন কাৰ্যসূচী লোৱা হৈছিলে আৰু সৰ্বধৰ্মীয় প্ৰাৰ্থনা আমি ইয়াত আপোনালোকে দেখিছে কৰিছোঁ। আমাৰ ইয়াৰ মূল উদ্দেশ্য হ'ল অসমখনত বিজেপি নেতৃত্বাধীন চৰকাৰখনে হিন্দু মুছলমান খ্ৰীষ্টান বৌদ্ধ সকলোকে ভাগ ভাগ কৰিব বিচাৰিছে। তাৰ প্ৰতিবাদত আজি চক আমি কংগ্ৰেছ দলে সদায় প্ৰতিবাদ কৰি আহিছোঁ আৰু সেইদৰে আজি এই বন্তি প্ৰজ্বলন কাৰ্যসূচী আমি হাতত লৈছোঁ। আমাৰ কথা একেটাই, বিজেপি চৰকাৰে যি নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 গৃহীত কৰিব বিচাৰিছে অসমত, তাৰ প্ৰতিবাদত সকলো সময়তে সদায় অসমৰ তথা ভাৰতবৰ্ষৰ ৰাইজৰ স্বাৰ্থত কংগ্ৰেছ দলে সদায় ইয়াৰ বিৰুদ্ধে মাত মাতি আহিছে আৰু বৰ্তমান মাত মাতিছে আৰু ভৱিষ্যতেও মাত মাতি আহিব। আৰু আমাৰ স্পষ্ট কথা, কোনো পদ্যই অসমৰ জনসাধাৰণৰ স্বাৰ্থত এই বিল কেতিয়াও আমি আইনত পৰিণত হ'ব নিদিওঁ। ইয়াৰ বিৰুদ্ধে যি আন্দোলন কৰিবলগীয়া হয় আমি নাওবৈচা সমষ্টি যুৱ কংগ্ৰেছে তাৰ বিৰুদ্ধে আমি সদায় প্ৰতিবাদ কৰি যাম। আমাক আজি ভাৰত চৰকাৰে আৰু অসম চৰকাৰে এই নাগৰিক সংশোধনী যি বিধেয়কখন বাংলাদেশী আনিব বিচাৰি আছে, আমাৰ অসমীয়া জাতিৰ একেবাৰে অস্তিত্ব নাইকিয়া কৰিব বিচাৰিছে। সেইকাৰণে আমি ভাবিছোঁ যে আমি সকলো জাতি বৰ্ণ নিৰ্বিশেষে এই ভাৰতবৰ্ষ আৰু অসমত জীয়াই আছোঁ। সেই জীয়াই থকাৰ এটা সুবিধা দি তেওঁলোকে যে আমাক নৰকলৈ নিনি আমাক জীয়াই থকাৰ এটা স্থান দিয়ক সকলোকে মিলিজুলি, সেইখিনি আৰু তেওঁলোকে কৰিব নালাগে। সেইকাৰণে আমি ভগৱানৰ ওচৰত সকলোৱে মিলি আজি প্ৰাৰ্থনা কৰিছোঁ।